ফ্ৰেণ্ড শেষত আমাৰ গাঁৱৰ পানী শুকালে ইয়াত একাঠুকৈ পানী আছিল আৰু এই পানী এতিয়া নাইকিয়া হৈ ৰাস্তা শুকান হৈ পৰিছে আৰু এইটো ফালে আমাৰ সকলো মানুহে মানে ৰাস্তাতে পানীৰ ওপৰত থিয় হৈ আছিল আৰু এতিয়া এইবিলাক পানী নাইকিয়া হৈ শুকান হৈ পৰিছে আৰু ল'ৰা ছোৱালীখিনিৰ পৰা মই এটা মন্তব্য ল'ব বিচাৰিছোঁ পানী আগতে কিমান আছিল আৰু এতিয়া শুকান হৈ পৰিছে ইহঁতৰ পৰা মই এটা মন্তব্য লওঁ ইয়াত পানী কিমান আছিল আগতে আৰু এতিয়া শুকান হৈ গ'ল আৰু লাষ্টৰ দিন আছে আৰু মই আগলৈ দেখুৱাম তাতে পানী কিমান আছে ইয়াতে সকলোখিনি মানুহে শিবিৰ লৈ বহি আছিল আৰু এতিয়া পানী নাইকিয়া হৈ গৈছে আৰু ইয়াৰ পৰা মানুহখিনি সকলো ওলাই গৈছে আৰু এইবিলাক সকলো পানী হৈছিল এতিয়া বৰ্তমান পানী নাইকিয়া হৈ পৰিছে আৰু মই ভিডিঅ'টো দেখুৱাই আছোঁ আগলৈ আৰু ইয়াত অলপ পানী বাকী আছে আৰু ইয়াতে সকলোৱে খেলৰ আয়োজন কৰি আছিল এই পানীখিনি অলপ বাকী আছে আৰু লগতে মোৰ আজি ঘৰটো দেখাম আৰু মোৰ ঘৰত অলপ পানী আছে সেই পানীখিনি বৰ্তমান যোৱা নাই এয়া আমাৰ ঘৰ হয় এইটোৱে আমাৰ ঘৰ মানে আমি এতিয়া বৰ্তমান শিবিৰত আছোঁ আমাৰ ঘৰত থাকিব নোৱাৰি পানী উঠিছে আৰু পানী বহুত হৈছে ঘৰত বৰ্তমান কমাই নাই আৰু মই ভিতৰত দেখুৱাম কি হৈ আছে ভিতৰত আছোঁ চাওঁ ভিডিঅ'টো ভালকৈ আৰু এয়াই আমাৰ ঘৰ এই ভিতৰত এইবিলাক হৈছে এইবিলাক সকলো তোলাই আছে বস্তু বিচনাতে তুলি থোৱা হৈছে এইবিলাক সকলো ভিজি গৈছে এইবিলাক ওপৰত তুলি থোৱা হৈছে আৰু এইবিলাক চাউল তাউল মানে ভিজি বেয়া হৈ গৈছে এনেকৈ সকলো পৰি আছে ঘৰত আৰু এইবিলাক ওপৰত তুলি থোৱা হৈছে আৰু এয়া ঘৰবোৰ সৰি গৈছে তলৰ মাটিবোৰ নাইকিয়া হৈ পৰিছে এয়া সকলো নোহোৱা হৈ গৈছে চ' আজি এইখিনিয়ে ভিডিঅ'টো ভাল লাগিল লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব